Hello and welcome to Assam PSC. আজি আমি ডিসকাস কৰিম APSC CCE 2020 পেপাৰৰ প্ৰিলিমছৰ যিখন কোৱেশ্চন পেপাৰ আছে সেইখন ঠিক আছে আৰু আজি আমি বিশেষকৈ পাৰ্ট 3 ডিসকাস কৰিম ঠিক আছে যত আমি কোৱেশ্চন 70 ৰ পৰা কোৱেশ্চন 100 লৈকে কি কৰিম ডিসকাস কৰিম অলৰেডি আমি পাৰ্ট 1 ঠিক আছে যত আমি 1 to 35 কোৱেশ্চন লৈকে ডিসকাস কৰিছো পাৰ্ট 2 যত আমি আপোনাৰ 35 ৰ পৰা 69 লৈকে 36 ৰ পৰা 69 কোৱেশ্চন লৈকে সেইখিনি ডিসকাস কৰিছো আজি বিশেষকৈ পাৰ্ট 3 এটো লাষ্ট পাৰ্ট হ'ব আৰু ইয়াত আমাৰ কি হ'ব আমাৰ এই PYQ ডিসকাশনৰ APSC 2020 পেপাৰখন কমপ্লিট হ'ব ঠিক আছে আপোনালোকে আমাৰ প্লেলিষ্টৰ ভিডিওত গৈ চাব পাৰে so let's start the question 71 biodiversity hotspots are among the richest and most important ecosystem in the world how many such hotspots are presently there in the world ঠিক আছে তো সেই যেটো বায়োডাইভাৰ্সিটি হটস্পট ঠিক আছে যত আপোনাৰ বায়োডাইভাৰ্সিটি জীবজন্তু বা এনিমেলৰ সংখ্যাটো বেছি থাকে তো এনেকুৱা কেইখন ওয়াৰ্ল্ডত বায়োডাইভাৰ্সিটি হটস্পট আছে ঠিক আছে তো 25 নে 34 36 নে 42 তো আজি এতিয়ালৈকে যদি আমি জানো এট প্ৰেজেন্ট देयर आर 36 বায়োডাইভাৰ্সিটি হটস্পট আৰ देयर কেইখন ইণ্ডিয়াত আছে তাৰ ভিতৰত কোনোবা কমেন্টত জনাব পাৰিব নেকি ঠিক আছে আৰু যত আপোনাৰ বায়োডাইভাৰ্সিটি হটস্পট তো ইণ্ডিয়াত আছে আপোনাৰ 4খন ঠিক আছে সেই 4খন হল আপোনাৰ হিমালয়া ইণ্ডো বৰ্মা সুন্দাৰল্যান্ড ঠিক আছে এন্ড ওয়েস্টার্ন ঘাট ঠিক আছে 4খন বায়োডাইভাৰ্সিটি হটস্পট আমাৰ ভাৰতত আছে ঠিক আছে বাকি ওয়ার্ল্ডত টোটাল অল ওভার 36 বায়োডাইভাৰ্সিটি হটস্পট আছে ঠিক আছে নেক্সট কোৱেশ্চন টু হল উডেন ডোৰ যিবিলাক আমি উডেন ডোৰ ঘৰত লাগাও ঠিক আছে অফেন সুৱেল আপ এন্ড গেট stuck during the rainy season মানে rainy seasonত কেতিয়াবা ডাঙৰ হৈ যায় নালাগে ঠিক আছে this is due to phenomena কিহৰ কাৰণে হয় এন্ডোঅসমোসিস ইমবাইবিশন নে এন্ডোসাইটোসিস নে ক্যাপিলারিটি কিহৰ কাৰণে হয় তো ইয়াৰ কারেক্ট আনসারটো হ'ব that is ইমবাইবিশন ঠিক আছে তো ইমবাইবিশন এটা প্ৰসেস হয় যাত কি হয় আপোনাৰ যিবিলাক পৰাছ মেটেৰিয়েল আছে কিবিলাক মানে এই উডটোৱে কি কৰে ওয়াটাৰ এবজর্ব কৰি লয় ডিউ টু ইন ৰেইনি সিজন ঠিক আছে আৰু তাৰ পিছত কি হয় আপোনাৰ এবজর্ব কৰাৰ পিছত কি হয় অলপ ডাঙৰ হৈ যায় অলপ সাইজটো ভাৰি যায় ঠিক আছে আৰু উডেন ডোৰে যাৰ ফলত কি হয় সুৱেল হয় আৰু স্টাক ইন देयर ফ্ৰেম ঠিক আছে ফ্ৰেমত কি হয় সাইজটো যদি ফ্ৰেমত ভাৰি যায় তেতিয়া হলে কি হ'ব স্টাক হৈ যাব খুলিবলৈ দিগদাৰ হ'ব ঠিক আছে আৰু সেইটো কোৱা হয় আপোনাৰ দ্যাট ইজ ইমবাইবিশন ঠিক আছে নেক্সট কোৱেশ্চন আপোনাৰ চোৱা এইবাৰো নোবেল প্ৰাইজ দিয়া হৈছে আপোনাৰ কিহত ইন এভৰি ফিল্ড ফিজিক্স medicine ঠিক আছে এইবিলাক সবত দিয়া হৈছে তো হু ওন দা নোবেল প্রাইজ ইন ফিজিক্স ফর দা ডিসকভারি অফ দা ল অফ ফটোইলেক্ট্রিক ইফেক্ট তো এটো আগৰ আৰু ঠিক আছে আৰু ৰিসেন্ট হিনি ইম্পৰ্টেন্ট হয় তো ফটোইলেক্ট্রিক ইফেক্টৰ কাৰণে কাক আপোনাৰ নোবেল প্রাইজ দিয়া হৈছিল উইলিয়াম ৰয়িংটন নে এলবাৰ্ট আইনষ্টাইন নে আইজাক নিউটন নে ৰাদাৰফোৰ্ড ঠিক আছে হেটো নামটো অলপ সৰি ফৰ দ্যাট খেলি মিলি আৰু ঠিক আছে তো ইয়াৰ কারেক্ট আনসার হ'ব আলবাৰ্ট আইনষ্টাইন ঠিক আছে আলবাৰ্ট আইনষ্টাইনক নোবেল প্রাইজ দিয়া হৈছিল ইন 1921 ফর হিজ এক্সপ্লেনেশন অফ দা ফটোইলেক্ট্রিক ইফেক্ট ঠিক আছে যেটো ফটোইলেক্ট্রিক ইফেক্ট আছে আফটার লাইট ফলিং অন এ মেটাল সারফেস ইজেক্ট ইলেক্ট্রনস ফ্রম ইট হেতু কোনে ডিসকভার কৰিছিল আলবাৰ্ট আইনষ্টাইন ঠিক আছে আৰু তেওঁ কৈছিল যে লাইট কনসিস্ট অফ ডিসক্রিট এনার্জি প্যাকেট কল্ড ফটons ঠিক আছে আৰু তাত কি আছে ফটons আছে এন্ড when this photons strike the metal আর ফটনে যেতিয়া মেটালত স্ট্রাইক কৰে their energy is transformed to electrons ঠিক আছে সেইটো ইলেক্ট্রনত কি হয় ট্রান্সফার হয় আৰু সেই ডিসকভাৰীতে কি কৰিছিল ক্ৰুচিয়াল এভিডেন্স দিছিলে ফৰ কোয়ান্টাম নেচাৰ অফ লাইট ঠিক আছে এন্ড laid the foundation of quantum physics তোৰ পৰা আপোনাৰ মেইনলি কোয়ান্টাম ফিজিক্স আজিও বৰ্তমানও আপোনাৰ কোয়ান্টাম ফিজিক্সত বহুত বেছি ডিসকভাৰী হৈছে এইবাৰো যিজনক নোবেল প্ৰাইজ দিয়া হৈছে সেইজনৰ যেটো ৰিসাৰ্চ আছে ফিজিক্সত সেইটো ৰিলেটেড টু কোয়ান্টাম ঠিক আছে কোয়ান্টাম the filament string of an electric bulb is made so he agor jibilak bulb asile hebilakot yate eta filament string logwa asile ঠিক আছে এনেকুৱা বাল্ব বিলাক asile agor bulb বিলাক এনেকুৱা সরি ঠিক আছে তো ইয়াত এই ফিলামেন্ট এতিয়া নাই ইন LED ফিলামেন্ট নাই LED কি আছে লাইট এমিটিং ডায়োড হেতু কি হল asile কপাৰ সিলভাৰ প্লাটিনাম নে টাংস্টেন তো একচুয়ালি এটো টাংস্টেনৰ asile ঠিক আছে so filament electric bulb is made up of tungsten because it has very high melting point ঠিক আছে বহুত পিছত জ্বলে বাকি বিলাক যেতিয়া আপোনাৰ থমাস আলভা এডিসনে সেই বাল্বটো আবিষ্কাৰ কৰিছিল তেতিয়া কি বহুত
ধৰণৰ মেটেল কি কৰিছিল তাত প্ৰয়োগ কৰিছিল কিন্তু কোনো এটা মেটেলে বেছি সময় টিকিব পৰা নাছিলে কিন্তু এই টাংস্টেনটো কি আছিল হাৰ্ড আছিল ঠিক আছে আৰু যেটোৱে আলটিমেটলি এই কি কৰিছিল বাল্বটোৰ আপোনাৰ ফিলামেন্ট হিচাপে কাম কৰিছিল ঠিক আছে নেক্সট কোৱেশ্চন which among the following is the chief constituent of biogas ঠিক আছে তো যেটো বায়োগ্যাস আছে তাত মেইনলি মুখ্য কি পোৱা যায় কার্বন ডাই অক্সাইড নে হাইড্রোজেন নে ইথেন নে মিথেন ঠিক আছে তো বায়োগ্যাস মেইনলি বায়োগ্যাসত মেইনলি কোনটো গ্যাস মুখ্য উপাদান হিচাপে পোৱা যায় তো ইয়াৰ কারেক্ট আনসারটো হ'ব ডি মিথেন গ্যাস ঠিক আছে তো মিথেন গ্যাস যেটো CH4 আর যেটো আপোনাৰ 50 to 70% হয় কম্পোজিশনৰ বায়োগ্যাসৰ ঠিক আছে আৰু the main component of biogas are methane CH4 50 to 70% তাৰপিছত কাৰ্বন ডাই অক্সাইড তাৰপিছত আপোনাৰ সালফাৰ কাৰ্বন ডাই অক্সাইড হিমান বেছি নাথাকে ঠিক আছে আৰু স্মল এমাউন্ট অফ হাইড্ৰোজেন তাৰপিছত হাইড্ৰোজেন সালফাইড নাইট্ৰোজেন এইবিলাক স্মল এমাউন্টত থাকে নেক্সট কোৱেশ্চন which of the following is an egg laying mammal তলৰ কোনটো মেমেলে এগ দিয়ে ঠিক আছে প্লেটিপাছ নে বেট নে হুৱেল নে সিল তো ইয়াৰ কারেক্ট আনসারটো হ'ব that is platypus is one of the few egg laying mammals ঠিক আছে বাকি হিবলাকে কি কৰে বাচ্চা দিয়ে ঠিক আছে এগ নি দিয়ে ঠিক আছে belonging to the special group called monotremes ঠিক আছে আৰু কি দিয়ে আপোনাৰ এগ দিয়ে next question which of the following disease is not caused by virus ঠিক আছে ভাইরাসৰ দ্বাৰা কোনটো ডিজিজ নহয় তো আমি সকলোৱে জানো যে এইডছ কিহৰ দ্বাৰা হয় HIV হিউম্যান ইমিউনো ভাইরাস ইয়াত লিখাই আছে ঠিক আছে ডেংগু ফিভাৰ এন্থ্ৰাক্স ইনফ্লুয়েঞ্জা ঠিক আছে কোনটো ইয়াৰ কারেক্ট আনসারটো আনসার আপোনাৰ কমেন্টত দিয়াছোন মই জানিব বিচাৰো এনিওয়ান মই কমেন্টখিনি পিছত চাও এনেকুৱা নহয় যে নাচাও তো ইয়াৰ কারেক্ট আনসারটো হ'ব আপোনাৰ এন্থ্ৰাক্স ঠিক আছে তো এন্থ্ৰাক্স যেটো not caused by virus ঠিক আছে এইটো একচুয়ালি ব্যাকটেরিয়াল ডিজিজ হয় যেটো ব্যাকটেরিয়াৰ নাম হল আপোনাৰ বেসিলাস এন্থ্ৰাচিস ঠিক আছে হেতু আপোনাৰ ইনফ্লুয়েঞ্জা ভাইরাস এইডছ হিউম্যান ইমিউনোডেফিসিয়েন্সি ভাইরাস ডেংগু ফিভার আপোনাৰ ডেংগু ভাইরাসৰ দ্বাৰা হয় ঠিক আছে এইখিনি মনত ৰাখিব ভেরি ইম্পর্টেন্ট নেক্সট কোৱেশ্চন এ ওয়াশিং মেশিন ওয়ার্কস অন দ্য প্রিন্সিপাল অফ তো ওয়াশিং মেশিনৰ কেনেকৈ এটা প্ৰিন্সিপালত কি কৰে ঘূৰে কোনটো গ্ৰেভিটেশন এক্সিলাৰেশন নে সেন্ট্রিফিউগেশন নে লিনিয়াৰ মোশন তো আমি যদি চাও এটো কি হয় সেন্ট্রিফিউগেশন ঠিক আছে সেন্টাৰৰ ফালে এট্ৰাক্ট কৰে তো ওয়াশিং মেশিন ওয়ার্কস অন দ্য প্ৰিন্সিপাল অফ সেন্ট্রিফিউগেশন ঠিক আছে যত স্পিন কৰে কি হক ক্লথ ইন হাই স্পিড ঠিক আছে আৰু যত সেপাৰেট কৰে ওয়াটার এন্ড ডাস্ট ফ্রম দ্য ফেব্রিক্স ঠিক আছে কাপোৰৰ পৰা আৰু ডিউৰিং দিস স্পিন সাইকেল দ্য ড্ৰাম rotates rapidly ঠিক আছে ড্ৰামটো কি কৰে rapidly rotate কৰে creating a centrifugal force that push water outward push কৰে through the holes in the drum ঠিক আছে আৰু leaving the cloth dry আৰু হেইটো আপোনাৰ মেইনলি ওয়াশিং মেশিনৰ কি হয় প্ৰিন্সিপাল হয় নেক্সট আপোনাৰ ৰেইন ড্ৰপস আর এইবাৰো এইটো আহিছিলে 2025 ত ঠিক আছে ৰেইন ড্ৰপস আর spherical in nature because of the phenomena called ঠিক আছে কিহৰ কাৰণে viscosity নে velocity নে residual power নে surface tension তো ইয়াৰ কারেক্ট আনসার হ'ব that is surface tension ঠিক আছে ৰেইন ড্ৰপ যদি কলপা আপোনাৰ দেখিবা যদি কচুপাতটো পৰে তেতিয়া হলে এনেকুৱা কি হয় spherical shapeত পৰে ঠিক আছে তেতিয়া কি হয় কাৰণে between surface tension ঠিক আছে next question name the clinical procedure in which blood is হেতু আপোনাৰ সেই সময়ত আছিল কারেন্ট এফেয়ার্সত transfused from recovered COVID-19 patient to a COVID-19 affected patient in critical condition ঠিক আছে সেই যেটো থেৰাপি আছিল যেতিয়া করোনা হৈছিল মানুহৰ কাৰণ এটো 2020 কোৱেশ্চন পেপাৰ হয় এট দ্যাট টাইম করোনা তো বহুত বেছি কি আছিল আপোনাৰ করোনাৰ সেই সময় আপোনাৰ করোনা ভাইৰাছৰ মানুহৰ বহুত বেছি এফেক্ট হৈছিল তো ডায়ালাইসিস থেৰাপি প্লাজমা থেৰাপি solidarity technique ne hydro
হাইড্ৰক্সিক্লৰকুইন এডমিনিষ্ট্ৰেশ্যন তো সেই সময়ত যেটো হৈছিল সেইটো মেইনলি প্লাজমা থেৰাপি বুলি কোৱা হৈছিল ঠিক আছে আৰু থ্ৰ প্লাজমা থেৰাপি আপোনাৰ সেইটো ইউজফুল হৈছিল টু ৰিকভাৰ ফ্ৰম কোভিড-19 ঠিক আছে তো প্লাজমা থেৰাপি যেটো অলসো এটা ক্লিনিক্যাল প্ৰসিডিউৰ হয় যত প্লাজমা ফ্ৰম ৰিকভাৰ্ড কোভিড-19 পেশেন্ট যিজন অলৰেডি আপোনাৰ আফটাৰ কোভিড-19 ৰিকভাৰ কৰিলে তাৰ পৰা লৈ যিজন বৰ্তমান পেশেন্ট আছে তাৰ দিয়া হয় ঠিক আছে আৰু সেই প্লাজমা অফ ৰিকভাৰ্ড পেশেন্ট কন্টেইনস এন্টিবডি আৰু সেইটো অলৰেডি এন্টিবডি তৈয়াৰ কৰি ললে আৰু তৈয়াৰ কৰি কি কৰিলে ফাইট কৰি ওলাই আহিল তো সেই এন্টিবডিয়ে কি কৰে হেল্প কৰে যিজন এফেক্টেড পারসন আছে সেইজনক কি কৰিবৰ কাৰণে সেইজনৰ বডিত ফাইট কৰিবৰ কাৰণে ঠিক আছে নেক্সট কোৱেশ্চন এ ম্যান suddenly encounters a tiger in the jungle ঠিক আছে এজন মানুহে হঠাৎ জংগলত কি দেখা পালে এটা টাইগাৰ দেখা পালে ঠিক আছে ধৰিলো আৰু and his heartbeat goes up heartbeat to bahibo karon hotat tiger dekha pale blood pressure increase blood pressure to baribo and get nervous or nervous hol which hormone is released more at this point in the body to ei samoyt kuntu hormone release hobo so insulin to apuna mainly diabetes or samoyt apunar to insulin no hoy thyroxine ne adrenaline ne aldosterone ঠিক আছে kuntu hobo ঠিক আছে to thyroxine apuna mainly apuna thyroid or karone ঠিক আছে तो यात मेनली कोनटू एड्रेनालिन ठीक है व्हेन पर्सन सडनली फेस frightening or stressful situation like encountering tiger the adrenal gland release the hormone adrenaline is all ঠিক আছে আৰু হেইটো কি কৰে ফাইট অর ফ্লাইট হেইটো ট্রিগার করে রেসপন্স টু ঠিক আছে আৰু বডি কুইক রেসপন্স কৰাত সহায় কৰে ঠিক আছে আৰু এইটো ইনক্রিজ কৰে আপোনাৰ হার্টবিট এন্ড ব্লাড প্রেসার র‍্যাপিড ব্রিথিং dilated pupils ঠিক আছে রিলিজ অফ এক্সট্রা গ্লুকোজ ফর এনার্জি ফাইট কৰিবৰ কাৰণে ঠিক আছে আৰু সেই ডেঞ্জাৰৰ পৰা ওলাই আহিবৰ কাৰণে নেক্সট কোৱেশ্চন আপোনাৰ এটো কারেন্ট অ্যাফেয়ার্সৰ হয় ভ্যাকসিন কোভিড-19 রিলেটেড লার্জেস্ট the prime minister of india kick started the vaccination drive in indian history against the covid-19 virus so it is over factual আৰু ঠিক আছে it is not useful for now ঠিক আছে তো কোভিড-19 ভ্যাকসিন কেতিয়াৰ পৰা স্টার্ট কৰিছিলে 16 জানুৱাৰী ঠিক আছে ওয়ার্ল্ড লার্জেস্ট কোভিড-19 ভ্যাকসিন আৰু হেতু কোনে লঞ্চ কৰিছিলে আপোনাৰ প্ৰাইম মিনিষ্টাৰে ইনাগুৰেট কৰিছিলে ঠিক আছে আৰু যত মানুহক আপোনাৰ কোভিশিল্ড কোভ্যাক্সিন হেবিলাক কি দিয়া হৈছিলে আপোনাৰ ডোজ দিয়া হৈছিলে নেক্সট কোৱেশ্চন আপোনাৰ the biggest vaccine manufacturer by volume in the world মানে সেই সময়ত আৰু কারেন্ট অ্যাফেয়ার্সত আছিল মানে কোনটো কোম্পানি সবতকে বেছি ভ্যাকসিন ম্যানুফ্যাকচার কৰিছিলে ঠিক আছে তো সেরাম ইনস্টিটিউট অফ ইন্ডিয়া হেতু কত আছে পুনেত আছে হেতু एक्चुअली ম্যানুফ্যাকচার কৰিছিলে সেরাম ইনস্টিটিউট অফ ইন্ডিয়া এট দ্যাট টাইম ইট ওয়াজ ইন কারেন্ট অ্যাফেয়ার্স লোকেটেড ইন পুনে মহারাষ্ট্র আৰু এটো লার্জেস্ট ভ্যাকসিন ম্যানুফ্যাকচার আছিল ওয়ার্ল্ডৰ ভলিউম ঠিক আছে এভরি ডে আপোনাৰ 1.5 বিলিয়ন ডোজ কি কৰিছিল প্ৰডাকশন কৰিছিল আৰু হেতু সাপ্লাই কৰা হৈছিল মোর দেন 170 কান্ট্রিজ to fight against COVID-19 or Corona. Next question, which city has been conferred the Swachh Sarvekshan 2020 award as the cleanest city in Northeast region? ঠিক আছে তো নর্থ সেই 2020 as a cleanest city in Northeast কাক সেই award to দিয়া হৈছিল ঠিক আছে and the state under the Swachh Bharat Abhiyan শিৱসাগৰ যোৰহাট তেজপুৰ লখিমপুৰ তো সেই সময়ত আপোনাৰ মেইনলি যোৰহাটক দিয়া হৈছিল তো at that time যোৰহাট was in the top list ঠিক আছে আৰু হেতু cleanest city in the northeast region and the state under Swachh Sarvekshan 2020 award ঠিক আছে আৰু মেইনলি ক্লিন ইন্ডিয়া মিশন আন্ডাৰ হেতু দিয়া হৈছিল ফৰ ক্লিনলিনেস হাইজিন এন্ড ওয়েস্ট ম্যানেজমেন্ট ঠিক আছে আৰু হেতু যোৰহাটে ৰিসিভ কৰিছিল at that time next question which country on 19 July 2020 launched its first mission to Mars ঠিক আছে তো কোনটো কান্ট্রি ফার্স্ট মিশন লঞ্চ কৰিছিল টুৱাৰ্ডছ মার্স ঠিক আছে ইন্ডিয়া মালয়েশিয়া ইউএই নে ইরান তো হেতু কারেন্ট অ্যাফেয়ার্স আছিল এট দ্যাট টাইম ইউএই ইউনাইটেড আরব এমিরেটস ঠিক আছে ফার্স্ট মিশন আমি তো বহুত আগত কৰিছিল ঠিক আছে সেই মিশনটোৰ নাম আছিল হোপ প্রব ঠিক আছে আৰু হেতু আপোনাৰ জাপান টানেগাশিমা স্পেস সেন্টার পৰা কি কৰা হৈছিল লঞ্চ কৰা হৈছিল আৰু মেইনলি কিহৰ কাৰণে টু ষ্টাডি দ্য Martian atmosphere weather pattern and climate dynamics ঠিক আছে আৰু the first Arab nation and the fifth country in the world যেটো মাৰ্চৰ অৰবিটত গৈছে ঠিক আছে হেতু বস্তু মনত ৰাখিব Is that clear to everyone?
the much discussed line of actual control is disputed border between তো হেতু বস্তু মনত ৰাখিব যে ইয়াতে আমাৰ জম্মু কাশ্মীৰত ঠিক আছে দুটা আছে একচুয়ালি এটা হল LOC লাইন অফ কন্ট্ৰোল আৰু এটা হল LAC যত আপোনাৰ পাকিস্তান অকুপাইড যেটো আকসাই চীন মানে এটো কাশ্মীৰৰ এটা পাৰ্ট চীনে কি কৰিছে অকুপাই কৰিছে আৰু এটো হল POK পাকিস্তান অকুপাইড কাশ্মীৰৰ এটা পাৰ্ট যেটো পাকিস্তানে এট প্ৰেজেন্ট অকুপেশনত আছে তো এই লাইনটো কোৱা হয় LAC লাইন অফ একচুয়াল কন্ট্ৰোল ঠিক আছে তো লাইন অফ একচুয়াল কন্ট্ৰোল বিটুইন কাৰখাৰ মাজত ইয়াতে ইন্ডিয়া আৰু ইয়াতে চাইনা ঠিক আছে আৰু LOC ইন্ডিয়া এন্ড পাকিস্তান হেতু বস্তু মনত ৰাখিব ঠিক আছে তো ইন্ডিয়া আৰু চাইনাৰ মাজত কি হয় এই LAC টো আছে disputed border line ঠিক আছে লাইন অফ একচুয়াল কন্ট্ৰোল ঠিক আছে next question Paris agreement of the United Nations framework convention on climate change is to limit global warming well below তো প্ৰি ইন্ডাস্ট্ৰিয়েল লেভেলৰ পৰা কিমান শতাংশ তললৈ আপোনাৰ হেতুৰ আনসাৰ আপোনালোকে দিবচোন কমেন্টত ঠিক আছে 87 next question against 232 electoral vote owned by Donald Trump how many electoral vote were backed by the Joe Biden in the November of 2020 US election ঠিক আছে তো ইয়াৰ কারেক্ট ঠিক সময়ত আছে কারেন্ট অ্যাফেয়ার্সত আছিল ইট ইজ নট ইম্পর্টেন্ট ফর টুডে ঠিক আছে তো US প্রেসিডেন্সিয়াল ইলেকশন যেটো হৈছিল নৱেম্বৰ 2020 তার জো বাইডেনে কি কৰিছিল আপোনাৰ 306 ইলেক্টৰেল ভোটস পাইছিলে ঠিক আছে আৰু যাৰ ফলত ডোনাল্ড ট্ৰাম্পক হেৰুৱাইছিলে ঠিক আছে আৰু হি কি কৰিছিলে আপোনাৰ ইলেকশন জিকিছিলে জো বাইডেন বিকাম দা প্ৰেসিডেন্ট ঠিক আছে পিছত अगेन ডোনাল্ড ট্ৰাম্পে কি কৰিলে ফাইট বেক কৰিলে আৰু বৰ্তমান ডোনাল্ড ট্ৰাম্প ইজ দা প্ৰেসিডেন্ট অফ USA next question so নোবেলৰ ওপৰত দুটা প্ৰশ্ন আহি গল দা নোবেল প্ৰাইজ ইন লিটাৰেচাৰ ফৰ দা ইয়াৰ 2020 was owned by তো এই বছৰ নোবেল খিনি মনত ৰাখিবা ঠিক আছে অক্টোবৰ মাহত মেইনলি আহিছিল কারেন্ট অ্যাফেয়ার্সত ঠিক আছে লুইস গ্লক পিটাৰ হেনকে এলাইস মুনৰো নে কাজু ইশুব্ৰু তো লুইস গ্লুক ঠিক আছে আমেরিকান পোয়েট যাক নোবেল প্রাইজ দিয়া হয়েছে ইন লিটারেচার ইন 2020 ঠিক আছে আৰু কিহৰ কাৰণে দিয়া হৈছিল ফৰ হার আনমিস্টেকেবল পোয়েটিক ভয়েস ঠিক আছে next question আপোনাৰ Sitwe port in Myanmar which being financed by India is a part of which project তো হেতু আমি জানো যে Sitwe port to কালাদান মাল্টি মডেল প্ৰজেক্টৰ কি হয় পাৰ্ট হয় ঠিক আছে যত কি কৰা হ'ব তো ইয়াতে আছে म्यांमार ঠিক আছে দিস ইজ দা म्यांमार তো এই म्यांमारৰ ইয়াতে এটা ৰিভাৰ আছে কালাদান ৰিভাৰ আৰু ইফালে আছে কলকাতা পোৰ্ট এই কলকাতাৰ পোৰ্টৰ পৰা থ্ৰু দিস म्यांमाৰৰ Sitwe পোৰ্ট ইয়াতে Sitwe পোৰ্ট ধৰি লোৱা Sitwe পোৰ্ট ইয়াতে Sitwe পোৰ্ট লৈকে কি যাব বস্তু বাহিনী যাব ঠিক আছে 1 মিনিট ঠিক আছে ইয়াতে হল Sitwe পোর্ট আৰু থ্ৰু দিস Sitwe পোর্ট কালাদান ৰিভাৰ হৈ এইফালে আপোনাৰ থ্ৰু মিজোৰাম হৈ কি হ'ব ইন্ডিয়াত আহিব এন্ট্ৰি হ'ব তো এই যেটো কলকাতাৰ পৰা Sitwe পোর্ট লৈকে থ্ৰু শিপ ঠিক আছে বস্তু মানে ইট ইজ ভেরি ইম্পর্টেন্ট কারণ ইয়াৰ পৰা যদি কিবা বস্তু আমি নর্থ ইষ্টৰ ইফালে পঠাব লাগে বহুত লং ডিসটেন্স হৈ যায় আৰু থ্ৰু ৰোডৱে ঠিক আছে আৰু এই প্ৰজেক্টৰ নাম আছিল কালাদান ৰিভাৰ ইউজ কৰা হৈছিল তো সেই কাৰণে এই প্ৰজেক্টৰ নাম আছিল কালাদান মাল্টি মডেল ট্ৰানজিট ট্ৰান্সপোর্ট প্ৰজেক্ট ঠিক আছে হেতু বস্তু মনত ৰাখিব ঠিক আছে আৰু এটো म्यांमाৰৰ হৈতে আছিল ঠিক আছে যত আপোনাৰ Sitwe পোৰ্টৰ পৰা কি কৰা হ'ব মিজোৰাম ইন্ডিয়া কানেক্ট কৰা হ'ব থ্ৰু Sitwe পোৰ্ট বায়া म्यांमार ঠিক আছে আৰু এটো ইম্পৰ্টেন্ট হয় আপোনাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ কাৰণে ঠিক আছে টু reduce dependency of Siliguri corridor next question on 26 January 2020 we lost an all-time great basketball player who used to play for Los Angeles ঠিক আছে in the National Basketball Association for 2 decades who was he কোন আছিল মাইকেল জর্ডান নে কেভিন ডুরান্ট কোন আছিল এনিওয়ান 91 আনসার কি হ'ব কোনোবাই কমেন্টত জনাবচোন
Anyone? ঠিক আছে, তো ইয়াৰ আনসাৰ হ'ব আপোনাৰ কবে ব্ৰিয়াণ্ট। ঠিক আছে, তো কবে ব্ৰিয়াণ্ট 20 year career with his Los Angeles। ঠিক আছে, আৰু মেইনলি কিহৰ কাৰণে তেওঁৰ মৃত্যু হৈছিল, আপোনাৰ হেলিকপ্টাৰ ক্ৰাছত মৃত্যু হৈছিল। ঠিক আছে, the FIFA World Cup to football 2022 will be hosted by, তো FIFA World Cup কোনে হোষ্ট কৰিছিল 2022 টো? এনিওয়ান? তো সেইটো হোষ্ট কৰিছিল একচুয়ালি কাটাৰ। ঠিক আছে, কাটাৰত হৈছিল FIFA World Cup। কোন জিকিছিলে, কোনোবাই আনসাৰত জনাব পাৰিব নেকি? FIFA World Cup 2022 ফার্স্ট এবার ওয়ার্ল্ড কাপ হেল্ড ইন মিডল ইস্ট। ঠিক আছে, আৰু ফার্স্ট টাইম নৱেম্বৰ ডিসেম্বৰত হৈছিল, নহলে জুন জুলাইত হয় মেইনলি। ঠিক আছে, তাৰপিছত আপোনাৰ 32 টিমছ আছিল সেই ওয়ার্ল্ড কাপত, আৰু কোনে জিকিছিলে? আৰ্জেণ্টিনা ওন দ্য 2022 FIFA ওয়ার্ল্ড কাপ বাই ডিফিটিং ফ্ৰান্স ইন দ্য ফাইনেল। ঠিক আছে, আৰ্জেণ্টিনা জিকিছিলে। নেক্সট কুৱেশ্যন, হুইচ এমং দ্য ফলোইং ৰিমুভড দ্য প্ৰ ডেমক্ৰেসি বুক from its public library recently? তো কোনখন দেশে প্ৰ ডেমক্ৰেসি বুক পাব্লিক লাইব্ৰেৰীৰ পৰা ৰিমুভ কৰিছিল? চাইনা, হংকং, মালয়েছিয়া, ৰাছিয়া। কোনখন দেশ হ'ব যিখন ডেমক্ৰেসিৰ অপজিটত হ'ব? ঠিক আছে, তো ইয়াত আপোনাৰ চাইনা আৰু হংকং আহি যায়। তো চাইনা আৰু হংকঙৰ পৰা হংকং ইয়াৰ কাৰেক্ট আনসাৰ হয়। ঠিক আছে, হংকং অথৰিটিজ ৰিমুভ সেভাৰেল প্ৰ ডেমক্ৰেসি বুক ফ্ৰম পাব্লিক লাইব্ৰেৰী। ঠিক আছে, following the implementation of the national security law imposed by China in 2020. ঠিক আছে, next question আপোনাৰ on 25th May 2020 few officers of Minneapolis police মাৰ্চিলি, মানে আমেৰিকাত এটা ঘটনা হৈছিল য'ত আপোনাৰ এজন ব্যক্তিক, যিজন বিশেষকৈ আপোনাৰ ব্লেক হয়, ঠিক আছে, তেওঁক কি কৰিছিল, আপোনাৰ মৃত্যু, আপোনাৰ ব্লেক মেনক কি কৰিছিল, মাৰিছিলে। ঠিক আছে, আৰু সেইটো আপোনাৰ ভিডিঅ' ৰেকৰ্ড হৈ গৈছিলে। সেই ব্যক্তিজনৰ নাম কি আছিলে? মাইক ফ্ৰিমেন, টমাছ লেন্স, ডেৰেক চাউবিন নে জৰ্জ ফ্লয়েড? তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব জৰ্জ ফ্লয়েড। ঠিক আছে, ইট ইজ নট ইম্পৰ্টেণ্ট ফৰ আছ। ঠিক আছে, নেক্সট কুৱেশ্যন, দ্য নেশ্যনেল এডুকেশ্যন পলিচি 2020 was approved by the Union Cabinet on 29 July 2020. ঠিক আছে, the visionary policy that aims to touch upon every aspect of education from elementary to higher education will replace, তো সেই যেটো NEP আহিছিলে 2020 সেইটো কাক ৰিপ্লেস কৰিব? ন্যাশনাল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005 নে ন্যাশনাল পলিসি অন এডুকেশন 1968 নে ন্যাশনাল পলিসি অন এডুকেশন 1986? এই দুটাৰ ভিতৰত কনফিউজিং হয়। ঠিক আছে, নান অফ দ্য এবভ, কোনটোক ৰিপ্লেস কৰিব? ঠিক আছে, তো আমি বৰ্তমান যেটো পলিসি হিচাপত চলি আছিল সেইটো আছিল ন্যাশনাল পলিসি অন এডুকেশন 1986, আৰু এই NEP 2022 কি কৰিব? হেতুক ৰিপ্লেস কৰিব। ঠিক আছে, আৰু ইট ইজ ভেৰি ইম্পৰ্টেন্ট কাৰণ ইয়াত 5+3+3+4 আপ টু 12 লৈকে হেতু স্কুল ষ্ট্ৰাকচাৰ অনা হৈছিল। ঠিক আছে, আৰু বিশেষকৈ বহুতখিনি চেঞ্জেস কৰা হৈছিল। ঠিক আছে, তো নেক্সট কুৱেশ্যন, অন 9th November 2019 the Supreme Court of India gave the historic verdict in the Ram Janambhoomi Babari Masjid case, popularly called the Ayodhya verdict. Which High Court in India referred to this case to the Supreme Court? প্রথম কোনটো হাই কোর্টত এই কেসটো আহিছিল? লখনৌ, এলাহাবাদ, দিল্লী, পাটনা। তো আমি সকলোৱে জানো লখনৌত কোনো হাই কোর্ট নাই, ইউপিৰ হাই কোর্ট ক'ত আছে? এলাহাবাদ আছে, আৰু মেটাৰটো ইউপিৰ হয় তেতিয়াহ'লে দিল্লীটো হ'ব নোৱাৰে বা পাটনা হ'ব নোৱাৰে। তো ইয়াৰ কাৰেক্ট আনসাৰ আছিল সেই সময়ত আপোনাৰ এলাহাবাদ হাই কোর্ট। ঠিক আছে, ইজ দ্যাট ক্লিয়াৰ টু এভৰিওয়ান? আৰু পিছত আপোনাৰ সেইটো ভাৰ্ডিক্ট 2019ত সুপ্ৰিম কোৰ্টে দিছিলে। ঠিক আছে, নেক্সট কুৱেশ্যন, 3 এগ্ৰিকালচাৰ বিল সেই সময়ত আহিছিলে যাৰ ফলত আপোনাৰ ফাৰ্মাৰ প্ৰটেষ্ট হৈছিলে, সাইন্ড বাই দ্য প্ৰেসিডেন্ট অফ ইণ্ডিয়া আফটাৰ both house of the parliament had passed earlier on 27 September 2020. কৰোনাৰ সময়ত মেইনলি আহিছিলে। which of the following is not a part of this package? the farmer produce trade and commerce, the farmer empowerment agreement and price। সেইটো পিছত কি কৰিছিলে? গভৰ্ণমেণ্টে ৰিপিল কৰিব লগা হৈছিলে, ইমান বেছি প্ৰটেষ্ট হৈছিলে। ঠিক আছে, দ্য এসেনশিয়াল কমিটি সেইটো আছিলে। ঠিক আছে, সেইটো আছিলে দ্য ফাৰ্মাৰ, এইটো আছিলে একচুয়ালি D2 নাছিলে আই থিংক, ইয়েস, দ্য ফাৰ্মাৰ সাবসিডি এণ্ড ইন্সুৰেন্স এক্ট, এই তিনটা এক্ট আছিলে। ঠিক আছে, এই তিনটা এক্ট এইটো নাছিলে, তো এইটো কি হয় আপোনাৰ কাৰেক্ট আনসাৰ হয়। ঠিক আছে, এই তিনটা এক্ট পাস কৰিছিলে। ঠিক আছে, এটা আপোনাৰ ফাৰ্মাৰ্স প্ৰডিউচাৰ ট্ৰেড এণ্ড কমাৰ্চ। ঠিক আছে, এটা আপোনাৰ আছিলে
এগ্ৰিমেণ্ট অন প্ৰাইচ এচুৰেঞ্চ এণ্ড ফাৰ্ম ছাৰ্ভিচ ঠিক আছে এইবিলাক আৰু নেক্সট কুৱেশ্যন আপোনাৰ The Central Board of Secondary Education (CBSE) partnered with which company to launch curriculum on digital safety and augmented reality to students and educators? ঠিক আছে মেইনলি আপোনাৰ ডিজিটেল সেফটিৰ কাৰণে CBSE কাৰ লগত পাৰ্টনাৰশ্বিপ কৰিছে ফেসবুক গুগল মাইক্ৰোসফট এপল সেই সময়ত কৰিছিলে আৰু ঠিক আছে তো ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব এনিওয়ান তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব দ্যাট ইজ কাৰ লগত কৰিছিলে ফেসবুকৰ লগত ঠিক আছে in 2020 next question which tribe of Assam organized the Judima festival ঠিক আছে তো Judima festival কোন সকলে পালন কৰে কোনটো ট্ৰাইবে বড়ো নে মিচিং নে ডিমাসা নে কাৰ্বি ঠিক আছে তো ইয়াৰ কাৰেক্ট আনসাৰ হ'ব ডিমাসা মেইনলি কত হয় ডিমা হাছাও ঠিক আছে তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব ডিমাসা ট্ৰাইব Judima festival মেইনলি তেওঁলোকে অৰ্গানাইজ কৰে ইন ডিমা হাছাও ডিস্ট্ৰিক্ট ঠিক আছে আৰু জুডিমা কি হয় এটা ট্ৰেডিশনাল রাইস ওয়াইন হয় ঠিক আছে যেটো মেড বনাই ডিমাসা পিপল সকলে আৰু এটুক জিআই ট্যাগও দিয়া হৈছে ঠিক আছে হেতু বস্তু মনত ৰাখিব আৰু এটো ফাৰ্স্ট হৈছিল আপোনাৰ 2020 যত প্ৰমোট কৰা হৈছিল ডিমাসা আৰ্ট কালচাৰ ফুড হ্যান্ডিক্ৰাফট এন্ড পারফর্মিং আর্টস ঠিক আছে যাৰ উপৰি আপোনাৰ ইকো টুৰিজম কমিউনিটি হাৰমনি এইবিলাক সব কি কৰা হৈছিল আপোনাৰ তাত শোকেস কৰা হৈছিল ঠিক আছে তো নেক্সট কোৱেশ্চন আপোনাৰ during 27 September 2020 and 10th November 2020 a fierce battle was fought between two countries for the disputed territory of Nagorno-Karabakh ঠিক আছে Nagorno-Karabakh region is the disputed territory between which two country ঠিক আছে এই Nagorno-Karabakh region to লৈ কোন দুটা কাউন্ট্রিৰ মাজত ফাইট হৈছিল আমেৰিকা এণ্ড ইৰাণ নে আৰ্মেনিয়া এণ্ড আজাৰবাইজান নে টাৰ্কি এণ্ড ইৰাণ এট দ্যাট টাইম ইটো কারেন্ট অ্যাফেয়ার্সত আছিল নে আজারবাইজান এন্ড রাশিয়া তো আমি জানো যে সেন্ট্রাল এশিয়াৰ দুখন কাউন্ট্রি এখন হল আপোনাৰ খ্ৰীষ্টান মেজৰিটি দ্যাট ইজ আৰ্মেনিয়া আৰু এখন হল মুসলিম মেজৰিটি দ্যাট ইজ আজারবাইজান আৰু এই দুইখন মাজৰ এখন ডিসপিউটেড টেৰিটৰি আছে দ্যাট ইজ নাগৰ্নো কাৰাবাখ অৰ কাৰাবাখ ৰিজন ঠিক আছে সেইটো কাৰণে এই দুখন কাউন্ট্রি ফাইট কৰিছিল দ্যাট ইজ আৰ্মেনিয়া এণ্ড আজাৰবাইজান ঠিক আছে আৰ্মেনিয়া আৰু আজাৰবাইজানৰ মাজত সেই নাগৰ্নো কাৰাবাখ ৰিজনটো আছে তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব বি দ্যাট ইজ ঠিক আছে ইয়াৰ কারেক্ট আনসারটো হ'ব আপোনাৰ নাগৰ্নো কাৰাবাখ ঠিক আছে আৰ্মেনিয়া আৰু আজাৰবাইজানৰ মাজত হৈছিল ঠিক আছে আৰু এটো 6 উইক ওয়াৰটো চলিছিল যত দুইখন দেশৰ মাজতে হেভিলি আপোনাৰ ফায়াৰিং এইবিলাক হৈছিল আৰু আলটিমেটলি পিছত ৰাছিয়া কি কৰিছিল সিজ ফায়াৰ কৰিছিল ঠিক আছে সো ইয়াত আমি এই এপিএসসি প্ৰিলিমছত তিনিটা পাৰ্টত কমপ্লিট 100 কোৱেশ্চন লিখে কি কৰিলো ডিসকাস কৰিলো ঠিক আছে থ্যাংক ইউ এভৰিওয়ান আপোনালোকে বিলো ডেসক্ৰিপশনত লিংক আছে ঠিক আছে WhatsApp আৰু টেলিগ্ৰাম গ্ৰুপত যত জয়েন হলে আপোনালোকে ৰেগুলাৰ আপডেট খিনি পাই থাকিব এজ ওয়েল এজ আপোনালোকে এই যেটো কোৱেশ্চন পেপাৰৰ ডিসকাশন আছে তাৰ নোটস খিনিও পাই যাব ঠিক আছে তো থ্যাংক ইউ এভরিওয়ান আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিওটো লাইক কৰিব ঠিক আছে বাকি আমি সব যিখিনি APSC প্ৰিলিমছৰ কোৱেশ্চন পেপাৰ আছে সকলোখিনি লৈ আহিম ঠিক আছে আৰু পাৰ্ট ওয়াইজত কি কৰিম আমি সব ডিসকাস কৰিম কাৰোবাৰ কিবা ডাউট থাকিলে খুদিব পাৰা বিলো ডেসক্ৰিপশনত লিংক আছে